Namaskar. Eri Gurutwopurna Batorilo, News Nor Studio, Moi Muki Holosi. Ek Nandoni Poribehot, Jorhatilla Haito Hawar, Nobin Sonda Borule Pekagehot, Ohom Abiti Monsor, Jorhat Hakaritiwa, Gonton Musuni Hoba, Abiti Homar Garu, Homaporton Onustan, Onustetahoi. Ek Nandoni Poribehot, Ohom Abiti Monsor, Jorhat Hakaritiwa. গন্থন মুসনী সভা আবৃত্তি সমারোহ আৰু সমাবর্তন অনুষ্ঠান অনুষ্ঠিত হয় যোৰহাট জিলা সাহিত্য সভাৰ নবীন চন্দ্ৰ বৰদলৈ প্ৰেক্ষাগৃহত প্ৰেক্ষাগৃহৰ তিলোত্তমা সোৱৰণী মঞ্চত অমূল্য বৰুৱাৰ বিপ্লৱী কবিতাৰ সমবেত আবৃত্তিৰে মঞ্চ উন্মোচিত কৰাৰ লগে লগে অসম আবৃত্তি মঞ্চৰ প্ৰতিষ্ঠাপক সভাপতি আবৃত্তি গুৰু শ্ৰীযুতা শান্তিছে শইকীয়াৰ আবৃত্তি বীৰেন্দ্ৰ কাব্যম শীৰ্ষক গ্ৰন্থকনিৰ শুভ উন্মোচন কৰে বিশিষ্ট সাহিত্যিক সদৌ অসম কবি সন্মিলনৰ প্ৰাক্তন সভাপতি ডক্টৰ মানিক শইকীয়াই প্ৰকাশক ৰাজীৱ বল্লভ গোস্বামীৰ প্ৰাগজ্যোতিকা কাব্যকানন প্ৰকাশনৰ দ্বাৰা প্ৰকাশিত প্ৰাক্তন শিক্ষা বিষয়া পুণ্যেশ্বৰ পূজাৰীদেৱৰ ভিন্ন ভাৱনাৰ কলম শীৰ্ষক গ্ৰন্থকনি উন্মোচন কৰে অসম আবৃত্তি মঞ্চৰ সভাপতি যোগানন্দ বৰাদেৱে মুন গোস্বামীৰ আপুনি ধুনীয়া বাবে কাব্য গ্ৰন্থকনি উন্মোচন কৰে শান্তিছে শইকীয়াই অনুষ্ঠানৰ আবৃত্তি সমাৰোহত অসমীয়া কাব্য জগতৰ প্ৰখ্যাত প্ৰায় দহগৰাকী প্ৰয়াত কবিৰ কবিতাৰ আবৃত্তিৰে আকাশ বতাহ মুখৰিত হৈ পৰে বৰ্তমানৰ অসমীয়া কাব্য জগতৰ যোৰহতীয়া কবি ডক্টৰ মানিক শইকীয়া পুণ্যদেৱী ডক্টৰ মাখন কলিতা ডক্টৰ জ্যোতিৰেখা হাজৰিকা উজ্জ্বল পাওগাম পৰাগজ্যোতি মহন্ত ৰঞ্জিৎ গগৈ পাৰভিজ হুছেইন প্ৰাঞ্জল কুমাৰ লাহন উত্তম কুমাৰ বৰদলৈ দেৱজিৎ গোস্বামী শান্তিছে শইকীয়া নিশাৰিকা সোণোৱালকে ধৰি প্ৰায় পোন্ধৰগৰাকীতকৈ অধিক কবিৰ কবিতা আবৃত্তিৰে এক কাব্যময় পৰিৱেশৰ সৃষ্টি কৰা হয় অনুষ্ঠানটিত সৰ্বভাৰতীয় সংগীত ও সংস্কৃতি পৰিষদৰ তত্বাৱধানত আবৃত্তি বিহাৰত আবৃত্তি ৰত্ন লাভ কৰা পৰীক্ষাৰ্থীসকলৰ বাবে সমাৱৰ্তন অনুষ্ঠানটিও ৰূপায়ণ কৰা হয় অনুষ্ঠানত অসম আবৃত্তি মঞ্চৰ সম্পাদক জিতুমণি শইকীয়া সদৌ অসম কবি সন্মিলনৰ প্ৰধান সম্পাদক সৈয়দ পাৰভিজ হুছেইন যোৰহাট জিলা সাহিত্য সভা যোৰহাট লেখিকা সন্থা লেখিকা সমাৰোহ সমিতি যোৰহাট জিলা কবি সন্মিলন যোৰহাট মহানগৰ কবি সন্মিলনৰ সন্মানীয় বিষয়ববীয়াসকলৰ উপস্থিতিয়ে অনুষ্ঠানটিৰ শোভাবৰ্ধন কৰে অনুষ্ঠানটিৰ আগধৰে অসম আবৃত্তি মঞ্চৰ সক্ৰিয় সদস্য কাব্যকানন যোৰহাট শাখাৰ প্ৰণৱ কুমাৰ বৰপাত্ৰগোহাঁই আৰু নিশাৰিকা সোণোৱালে পথাৰ কবিখ্যাত ৰাম গগৈ বিখ্যাত কবিতা আমি গৈ থাকোঁ শীৰ্ষক কবিতাৰ সমবেত আবৃত্তিৰে অনুষ্ঠানটিৰ সফল সমাপ্তি ঘটে আমি অসম আবৃত্তি মঞ্চৰ যিটো অনুষ্ঠান সেই অনুষ্ঠানটোৰ অধীনত সংগীতৰ সংস্কৃতি পৰিষদৰ প্ৰায় 40খন বিশ্ববিদ্যালয়ৰ গুণীতক অসমত আনুষ্ঠানিকভাৱে আবৃত্তি পাঠ্যক্ৰম ভিত্তিক শিক্ষা গ্ৰহণ কৰি আছে আৰু সেই 40খন বিশ্ববিদ্যালয় যিমানখিনি যোৰহাটৰ বা যোৰহাটৰ আশে পাশে থকা বিদ্যালয় তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকল আজি আমন্ত্ৰণ কৰি আনি এখন আবৃত্তি সমাৰোহ আয়োজন কৰিছোঁ আৰু দুখন তিনিখন আমাৰ গ্ৰন্থ এই অনুষ্ঠানত আজি খুব উন্মোচন কৰা হৈছে যোৰহাটৰ পৰা সীমান্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট নিউজ নাও 24x7